বন্ধুত্ব নহয় মাথোন এটি সম্পৰ্ক, নহয় মাথোন এটি শব্দ। বন্ধুত্ব হৈছে প্ৰেমৰ শিকলিৰে বন্ধা এনাজৰী। হেজাৰ বাৰিষা পাৰ হৈ গ'লেও ভাঙি নোযোৱা এখন তৰাং নৈৰ সাঁকো। বন্ধুত্ব হৈছে বিপদত আপোন, সুখ দুখৰ সমভাগী, য'ত থাকে আত্মাৰ মুক্ত মিলন, কোনো দেহজ নহয়। বন্ধুত্ব হ'ল আখৰে আখৰে পালন কৰা এটি সঁচা নীৰৱ প্ৰতিশ্ৰুতি, য'ত ক'ব হৃদয়ৰ সাহসেৰে, মই তোমাৰ আছিলোঁ অতীত, বৰ্তমান আছোঁ তোমাৰ হৈয়ে, আৰু ভৱিষ্যতে থাকি যাম চিৰদিন চিৰকাল মাথোন তোমাৰ হৈয়ে। धड़कन ये कहती है दिल तेरे बिन धड़के ना, एक तू ही यार मेरा, मुझको क्या दुनिया